এই মাহৰ ভিতৰতে অৰ্থাৎ 31 জুলাইৰ ভিতৰতে আমাৰ ফলাফলখিনি ঘোষণা কৰিম। গতিকে 31 জুলাইৰ ভিতৰত ফলাফল ঘোষণা কৰিবলৈ সক্ষম হোৱাৰ কাৰণে মই আগতীয়াকৈ তেওঁলোকক ধন্যবাদ জনাইছো। ফলাফল কি হ'ব কি নহ'ব সেইটো আমি 30 বা 31 তাৰিখত আমি গম পাম। কিন্তু যিসকল ছাত্ৰ ছাত্ৰী পাছ কৰিব তেওঁলোকে মেট্ৰিক পাছ কৰাসকলে ক্লাছ 11ত এডমিশ্যন ল'ব লাগিব আৰু 11ত 12ত পাছ কৰাসকলে তেওঁলোকে কলেজত এডমিশ্যন ল'ব লাগিব। ইয়াৰ কাৰণে যিটো ছিট এভেইলেবিলিটি সেইটো আমি বিভাগ হিচাপে ইতিমধ্যে আমাৰ গোটেই জৰীপ কৰি পেলাই আমি সম্পূৰ্ণ কৰিছোঁ যে পৰ্যাপ্ত পৰিমাণৰ ছিট আমাৰ হাতত আছে। গতিকে এইবাৰ অলপমান পাছ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা যদি বেছিও হয় কোনো সমস্যা নহ'ব, আমি তেওঁলোকক নামভৰ্তিৰ ব্যৱস্থা আমি কৰি দিব পাৰিম। যদিও পৰীক্ষা অনুষ্ঠিত নকৰাকৈ ফলাফলটো ঘোষণা কৰা হৈছে কিন্তু পাৰ্যমানে ৰেকৰ্ড বেছড তথ্য ভিত্তিকভাৱে ফলাফলসমূহ প্ৰস্তুত কৰা হৈছে। গতিকে মোটামুটি আগৰ যেনেকুৱা ফলাফল হয় তাৰ লগত সামঞ্জস্য ইয়াৰ নিশ্চিতভাৱে থাকিব। খালি আমি এটা হেৰি কৰিছো, গম উমান এটা পাব বিচাৰিছো বা পাইছো যে পাছ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো বাঢ়িব। কোনোবাই যদি ফলাফল লৈ পেলাই সন্তুষ্ট নহয় তেনেহলে তেওঁ পৰীক্ষাৰ কাৰণে আপিল কৰিব পাৰিব আৰু তাৰ কাৰণেও মোক জনাইছে ছেবাৰ তৰফৰ পৰা তেওঁলোকে 5 দিনৰ পাছতে অৰ্থাৎ 5 আগষ্টৰ পৰাই তেওঁলোকে এটা পৰ্টেল খুলি দিব যে কোনোবাই যদি ভাবে যে এই ফলাফলটো লৈ মই সন্তুষ্ট নহয় পৰীক্ষা দিব বিচাৰো তো পৰীক্ষা দিয়াৰ ব্যৱস্থাৰ কাৰণেও এটা পৰ্টেল খুলি দিব।